আজি উচ্চতম ন্যায়ালয়ত CAA-ৰ শুনানি দুজনীয়া বিচাৰপীঠে গ্ৰহণ কৰিব শুনানি দেশৰ ভিন্ন প্ৰান্তত হৈছিল কাৰ বিৰোধিতাৰে তীব্ৰতৰ আন্দোলন ইতিমধ্যে আমি জনাইছো যে দেশৰ বিভিন্ন ৰাজ্যৰ পৰা প্ৰায় 200টাধিক আবেদন দিয়া হৈছিল উচ্চতম ন্যায়ালয়ত কাৰ সাংবিধানিক বৈধতাৰ বিৰোধিতাৰে এই আবেদন জনোৱা হৈছিল আৰু সেই আবেদনৰ আজি শুনানি গ্ৰহণ কৰিব উচ্চতম ন্যায়ালয়ত দুজনীয়া বিচাৰপীঠে গ্ৰহণ কৰিব শুনানি দেশৰ বিভিন্ন প্ৰান্তত কার বিরোধিতার আন্দোলন তীব্রতর হয়েছিল বিশেষ কাক লৈ আন্দোলনে তীব্রতর রূপ ধারণ করেছিল 2019 ডিসেম্বর মাহত কা বিরোধী আন্দোলনে উত্তাল হয়েছিল সমগ্র রাজ্যের আকাশ বতাহ কেবাটাও বিক্ষিপ্ত ঘটনা সংঘটিত হয়েছিল পাঁচজনক লোকে প্রাণ হেরুয়াইছিল আর সেই বহু বিতর্কিত CAA-র সন্দর্ভত আজি শুনানি গ্রহণ করব উচ্চতম ন্যায়ালয়ত আৰু কাৰ শুনানি সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিধায়ক অখিল গগৈয়ে আমি বিৰোধিতা কৰি যাম বিধানসভা চৌহদত এই মন্তব্য অখিল গগৈৰ আজি উচ্চতম ন্যায়ালয়ত হ'ব নাগৰিকত্ব সংশোধনী আইন সন্দৰ্ভত শুনানি ইফালে CAA-ক লৈ অজন্তা নেওগ আৰু অগপয় ওলোটা খৰ মাৰিব বুলি মন্তব্য কৰে বিধায়ক অখিল গগৈয়ে কাৰণ কংগ্ৰেছত থকাৰ সময়ছোৱাত অজন্তা নেওগে কাৰ বিৰোধিতাৰে গোচৰ ৰুজু কৰিছিল এতিয়া তেওঁ বিজেপিত যোগদান কৰি বিজেপিৰ বিত্ত বিভাগৰ মন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰি আছে আৰু তাকে লৈ অখিল গগৈয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কাক লৈ অজন্তা নেওগে ওলোটা খৰ মাৰিব সমান্তৰালকৈ অগপয়ো ওলোটা খৰ মাৰিব বুলি প্ৰতিক্ৰিয়া অখিল গগৈৰ হয় আজিৰ পৰা কা সম্পৰ্কীয় যিবিলাক শুনানি আৰম্ভ হ'ব গতিকে এই সম্পৰ্কত আমাৰ কৃষক মুক্তি সংগ্ৰাম সমিতি মই তেতিয়া কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উপদেষ্টা আছিলোঁ কৃষক মুক্তি সংগ্ৰাম সমিতিও আমি নিজে এটা পাৰ্টি আমি নিজে এইটো বিষয়ৰ ওপৰত গোচৰ দি থৈছোঁ গতিকে কা যি শুনানি সেই শুনানিত আমি নিজে উপস্থিত থাকিম আমাৰ এডভোকেট উপস্থিত থাকিব আৰু যিকোনো প্ৰকাৰে কা যাতে অসমত বলবৎ হ'ব নোৱাৰে তাৰ কাৰণে সৰ্বোচ্চ শক্তি প্ৰয়োগ কৰি আমি চেষ্টা কৰিম অজন্তা নেওগেতো পাল্টা মাৰি দিলে আমি একদম ক্লাছিক কিছুমান মানে হেৰি দেখিলোঁ অসমৰ ইতিহাসত এই কিছুদিন ধৰি বিশেষকৈ কাখন অহাৰ পাছত অসমীয়া জাতিৰ জাতীয় বিশ্বাসঘাতক কিছুমানক দেখা পালোঁ অজন্তা নেওগে তেনেকুৱা এগৰাকী পাল্টা মৰা এগৰাকী মহিলা গতিকে নিশ্চয় তেওঁ আগৰ যি কেছ আছিলে নিশ্চয় তেওঁ স্থিতি সলনি কৰিব চাগে এতিয়া বা তেওঁ অনুপস্থিত থাকিব বা সেইটো নিজে নিজে মৰিবলৈ দি দিব নিশ্চয় তেনেকুৱা ধৰণৰ ভূমিকা ল'ব আৰু যদি অজন্তা নেওগৰ সাহস আছে যদি সাহস আছে তেতিয়াহ'লে অজন্তা নেওগে সঁচাকৈ আগৰ ষ্টেণ্ডত থাকি সুপ্ৰিম কোৰ্টত এই বিষয়টোক উত্থাপন কৰক আনহাতে অসম গণ পৰিষদ এইটো এটা বিট্ৰেয়াৰ পাৰ্টি বিশ্বাসঘাতকৰ দল অসমীয়া জাতিৰ আটাইতকৈ বিশ্বাসঘাতক যিবিলাক দল আছে তাৰ ভিতৰত এটা গতিকে অসম গণ পৰিষদেও নিশ্চয় পাল্টা মাৰিব একেটাই ধৰণৰ পাল্টা মাৰিব আগততো পাল্টা মাৰিলে কাৰ সময়ত এতিয়া সুপ্ৰিম কোৰ্টতো নিশ্চয় পাল্টা মাৰিব আৰু অসম গণ পৰিষদৰ নিচিনা ছদ্মবেশী জাতীয়তাবাদী সঁচাকৈ অসমীয়া জাতিৰ কাৰণে অত্যন্ত ভয়ংকৰ আৰু সেইকাৰণে মই ভাবোঁ যে এবাৰ একেবাৰে সুপ্ৰিম কোৰ্টত গোটেই কথাবিলাক দুটকা দুট ফানিকা পানী হৈ যাব